আজি আমাৰ ঘৰৰ ওচৰৰে খুৰীমা এজনীয়ে কৈছিলে দুখনমান পিঠা বনাই দিবাচোন আৰু ময়ো না নকৰি চিধাই ক'লোঁ হ'ব দিয়ক বুলি আৰু তেওঁলোকৰ ঘৰত মই পিঠা কেইখন বনাই দিলোঁ আৰু তেওঁ মোক গোটেইখিনি যোগাৰ ওচৰতে দিছিলে নাৰিকল ভাজি দিছিলে আৰু গুড় পগাই ধুনীয়াকৈ ওচৰতে দি দিছে আৰু মই মাত্ৰ পিঠা কেইখন বনাইহে দিলোঁ আৰু এখন হাতেৰে মোবাইলটো ধৰি আছিলোঁ সেইকাৰণে এখন পিঠা অকণমান দেখুৱাবলৈ দিগদাৰী হৈছে আৰু তেওঁলোকৰ ঘৰত আগতীয়াকৈ এনেদৰে বিহুৰ পিঠা বনাই দিলোঁ আৰু ইমানখিনি পিঠা বনালোঁ আৰু এইখিনি খুব ধুনীয়াকৈ যোগাৰখিনি ওচৰতে দি দিছে আৰু পিঠা কেইখন দেখিবলৈ বাৰু ভাল হৈছে দে মই অকণমান দৌৰা দৌৰিকৈ বনাইছিলোঁ পিঠা কেইখন সেইকাৰণে সিমান ভাল নহ'লে আৰু যিহেতুকে কৈছিলে খুৰীমাজনীয়ে বনাই দিয়াৰ কথা সেইকাৰণে দি দিলোঁ বনাই আৰু ভিডিঅ'টো কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আজিলৈ আহিছোঁ